নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক বহু দিনৰ মূৰত মই লং ভিডিঅ' দিছোঁ আৰু আজি এই ভিডিঅ'টো অলপমান স্পেচিয়েল হ'ব গৈ আছে কাৰণ এই ভিডিঅ'টোত যেহেতু মই দিৱালীৰ টাইমত কৈছিলোঁ যে শৰ্ট ভিডিঅ' এটা দিছিলোঁ কমেণ্ট কৰা সকলৰ ভিতৰত এটা উপহাৰ দিয়া হ'ব। যেহেতু লং ভিডিঅ' বহুত দিন হ'ল দিবই পৰা নাই, কিবা তেনেকুৱা অসুবিধাৰ কাৰণে দিব পৰা নাছিলোঁ। আজি সেই ভিডিঅ'টোত কমেণ্ট কৰা সকলৰ ভিতৰত এগৰাকী উপহাৰ দিয়া হ'ব আৰু যিসকলে কমেণ্ট কৰিছে সকলোকে অশেষ ধন্যবাদ জনাইছোঁ। ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে, কমেণ্টবোৰ কিছু পঢ়িব চেষ্টা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে আৰু ভিডিঅ'টোৰ মাজতে মই জনাম কোনে সেই উপহাৰটো লাভ কৰিছে। আৰু প্ৰথমতে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ, ইমান ধুনীয়াকৈ কমেণ্টবোৰ কৰে আৰু আপোনালোকৰ কমেণ্টবোৰে সঁচাই বহুত বেছি এনাৰ্জি দিয়ে মোক। প্ৰথম কমেণ্টটো পঢ়িছোঁ বেবী পেগু হাজৰিকা, তেখেতে ধুনীয়াকৈ দিৱালী উইচ কৰি কিছু কথা লিখিছে, বৰ ভাল লাগিছে কথাখিনি পঢ়ি কাৰণে। তাৰপিছত ব্লিছ উইথ KM কবিতা শইকীয়া, ধন্যবাদ জনাইছোঁ আপোনালোক। মণিমা ভাৰতী, মৃণালিনী হাজৰিকা, হীৰক কলিতা, ধন্যবাদ জনাইছোঁ আপোনালোক সকলোকে। ত্ৰৈলোক্য বৰুৱা লিখিছে খুব সুন্দৰ তোমাৰ গহনা, সকলো শ্ৰেণীৰ লোকক সামৰি বিজনেছটো আগবঢ়াই গৈছে, ধন্যবাদ। মোৰ উদ্দেশ্য সেইটো আছিলে আৰু আপোনালোকে যে বুজি পাইছে তাৰ বাবে মোৰ মানে বহুত ভাল লাগিছে, সুখী হৈছোঁ তাৰ বাবে। ধুনীয়া লাগিছে, ভগৱানে আপোনাক কুশলে ৰাখক, ধন্যবাদ জনাইছোঁ। আপোনালোকৰ এই আশীৰ্বাদে সদায় ভালে ৰাখিব আৰু এই ভিডিঅ'টো যিসকলে কণ্টিনিউ চাই আছে তেওঁলোকে নিশ্চয় গম পাব মই গিফ্টটো কাক দিছোঁ, কাৰণ এই ভিডিঅ'টোৰ মাজত কমেণ্টসমূহৰ মাজত যাৰ ওপৰত এটা গিফ্ট চিম্বল আছে তেওঁ এই উপহাৰটো পাইছে। গতিকে ভিডিঅ'টো চোৱাসকলে গম পাবই কোনে পাইছে। নীৰা ঠেঙাল বাইদেউ, ধন্যবাদ জনাইছোঁ। কাৰোবাৰ যদি নামটো ল'ব ৰৈ গ'ল আপোনালোকে বেয়া নাপাব, মই কমেণ্টবোৰ পঢ়িবৰ কাৰণে চেষ্টা কৰিম। ইমান ধুনীয়া ধুনীয়া আপোনালোকে কমেণ্ট কৰি আছে। আপোনালোকে যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছে আপোনালোকক জনাওঁ, বস্তুসমূহ ল'বৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। গুগল পে', ফোনপে', পে'টিএম ইউজ কৰা হ'ব। আপুনি প্ৰথমতে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব, তাৰপিছত ডিটেইলছ দিয়া হ'ব। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পঠোৱা হয়। ভিডিঅ'টোৰ মাজতে আপোনালোকক জনাইছোঁ যে মই অনলাইন ডিল কৰোঁ, অফলাইন মোৰ কোনো শ্বপ নাই। মই অল ইণ্ডিয়া আপোনালোক য'তেই থাকক মই ডেলিভাৰী দি দিওঁ। হয়তো কিছু লোকেল মোৰ যিখিনি আছে লোকেল মানুহ তেওঁলোকে আহিব বিচাৰে মোৰ ওচৰত, কিন্তু মই আপোনালোকক জনাওঁ যে অনলাইনে আপোনালোকে পাৰ্চেছ কৰিব, যিকোনো জেগাত আপোনালোকক ডেলিভাৰ দিয়া হ'ব, কিন্তু অনলাইন ল'ব লাগিব। যদি ট্ৰাষ্ট আছে তেতিয়াহ'লে অনলাইন ল'বৰ কাৰণে মোৰ লগত যোগাযোগ কৰিবৰ কাৰণে পাৰিব, কিন্তু অফলাইন তেনেকৈ মই সুবিধা এতিয়ালৈ দিব পৰা নাই কাৰণ অফলাইন মই শ্বপ এতিয়ালৈ খোলা নাই। আজি মই ভিডিঅ'টোত ক্লিয়াৰ কৰি দিছোঁ যিসকলে মোৰ অফলাইন শ্বপত আহিব বিচাৰে। আজি ধুনীয়া ধুনীয়া কিছুমান নতুন কালেকশ্যন আহিছে, যিসকলে বিয়াৰ কাৰণে গিফ্টৰ কাৰণে বিচাৰি আছিলে ৰিজনেবল প্ৰাইচত, তেনেকুৱা ধৰণৰ কালেকশ্যনে দেখুৱাম। নতুন কালেকশ্যনৰ ভিডিঅ'টো শেষলৈ চাব। নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ আৰু এইটো কালেকশ্যন চাওক, বিয়াত কাৰোবাক গিফ্ট কৰিব যদি বিচাৰি আছে, কাৰণ এইকেইদিন বিয়াৰ ছিজন হয়, গিফ্টৰ কাৰণে এনেকুৱা আইটেমবোৰ বিচাৰে, বহুত ধুনীয়া হয়। প্ৰথমতে মই ইয়েৰিংযোৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এয়া ইয়েৰিংযোৰ টপত থাকিব, ডিজাইনটো চাওক খুব ধুনীয়া এটা ব্ৰাইডেল কালেকশ্যন হয়। যদি বিয়াত গিফ্ট কৰিব বিচাৰিছে গিফ্ট কৰিব পাৰিব। এনেকৈ ষ্ট'ন ৱৰ্ক কৰা থাকিব, তলত বৰ ধুনীয়াকৈ এনেকৈ দুগদুগী ডিজাইন কৰা দিয়া গৈছে। বহুত এটা ষ্টেণ্ডাৰ্ড ডিজাইন হয়, বহুত এটা ৰিজনেবল প্ৰাইচত পাব। ওপৰত গল্ডেন মণি কাম কৰা আছে, বেক চাইডে টৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। নেক্সট কালেকশ্যনটো দেখুৱাইছোঁ, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ মূল্য আহিব মাত্ৰ 720 ৰুপিজ, অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী পাব। ইয়াৰ নেক্সট কালাৰটো দেখুৱাইছোঁ, এয়া পাৰ্পল কালাৰত আছে। নেক্সট কালাৰটো পাৰ্পল কালাৰত থাকিব, খুব ধুনীয়া এটা কালাৰ আৰু পাৰ্পলটো বহুতে বিচাৰে। একদম ওচৰৰ পৰা দেখুৱাইছোঁ, এই দুগদুগী কেইটা ওপৰত ষ্ট'ন ৱৰ্ক কৰা আছে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব, 720 ৰুপিজত ল'ব পাৰিব আৰু ল'বৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব আপোনালোকে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোৰ নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব। ডিজাইনতে আৰু এটা কালাৰ দেখুৱাইছোঁ, এইটো পিংক কালাৰত আছে। গল্ডেন আৰু পিংক কম্বিনেশ্যনৰ যদি কাপোৰ আছে ইয়াৰ লগত খুব ধুনীয়া মেচিং কৰিব। যিহেতু গল্ডেন ৱৰ্কত কাম আপোনালোকে বিচাৰে, ওপৰৰখিনি গল্ডেন মণি লাগে, বেক চাইডে টাৰ্চেল আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। একেবাৰে সহজ কথা, আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। মেছেজটো অকণমান ৰিপ্লাই দেৰি হ'লেও আপোনালোকে অকণমান ধৈৰ্য ধৰিব, কাৰণ ছেইম টাইমত বহুত মেছেজ আহে, তাৰ উপৰি বহুতখিনি কাম থাকে। আশা কৰোঁ আপোনালোকে বুজি পাব। নেক্সট কালাৰটো চাওক, বৰ ধুনীয়া এটা কালাৰ, পিংক আৰু গ্ৰীণ কম্বিনেশ্যন কৰা আছে আৰু এইটো কাপোৰ খুব চলি আছে। এই কাপোৰটোৰ লগত জুৱেলাৰীটো পোৱাই টান হয়। এতিয়া এই ডিজাইনটোত আহিছে, আপোনালোকে ল'ব পাৰিব। দেখুওৱা নাই, ইয়াৰিংযোৰ ছেইম হেংগিঙতে আছে।
মাত্ৰ আপোনালোকক কালাৰটো দেখুৱাই দিলোঁ যদি ৰেটটো ভাল লাগিছে ৰেটটো স্ক্ৰীনশ্বট লৈ ল'ব 650 ৰুপিজ অসমৰ ভিতৰত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব যিবিলাক আউট অফ আছামৰ পৰা মেছেজ কৰে তেওঁলোকে যদি DTDC লয় শ্বিপিং এক্সট্ৰা কিবা এটা পৰিব সেইটো মই জনাই দিম আৰু পোষ্ট অফিচত ল'লে শ্বিপিংটো ফ্ৰী থাকিব এইটো এটা ইউনিক কালাৰ হয় ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে খুব ধুনীয়া যদি কাপোৰৰ লগত মেচিং হোৱাকৈ ল'ব বিচাৰিছে লৈ ল'ব পাৰিব ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত বহুত ধুনীয়া কালেকশ্যন লোকাপাৰাত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু যিসকলে ফটো ল'ব বিচাৰে আপোনালোকে ধুনীয়াকৈ এটা ফটোও লৈ ল'ব পাৰিব নেক্সট কালাৰটো আহিছে গ্ৰীণ কালাৰত আৰু খুব ট্ৰেণ্ডিং কালাৰ গ্ৰীণ কালাৰটো যিহেতু ব্ৰাইডেও পিন্ধিব পাৰিব আৰু আপোনালোকক ভালকৈ বেক কেমেৰা এইকাৰণে দেখুৱাইছোঁ যাতে যিসকলে ফটো বিচাৰে মোৰ ফটো তেনেকৈ উঠাব সময় নহয় সেইকাৰণে আপোনালোকক ভালকৈ দেখুৱাই দিছোঁ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 650 শ্বিপিং ফ্ৰী ল'ব পাৰিব কালেকশ্যনটো দেখুৱাইছোঁ আপোনালোকে বহুত বেছি ভাল পাব বুলি আশা কৰিছোঁ দেখিছেনে গোল্ডেন মনি জোনবিৰি কালেকশ্যন এটা ডিমাণ্ডেবল কালেকশ্যন বহুতেই বিচাৰি থাকে এয়া দেখিছেনে দুগদুগি ৱৰ্ক কৰা আছে ষ্টন ৱৰ্ক থাকিব দুগদুগি জোনবিৰিটো বহুত ধুনীয়া বহুত লাৰ্জো নহয় স্মলো নহয় মিডিয়াম চাইজত আছে আৰু এয়া দুটা বলমণি দিয়া থাকিব আৰু এনেকৈ গোল্ডেন মনিৰ গুঠনি কৰা গৈছে বিৰাট ধুনীয়া গোল্ডেন মনি গুঠনি কৰা আছে বেক চাইডে টাৰ্চেলো পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংযোৰ আপোনালোকে হেংগিঙত পাই যাব বিয়াত পিন্ধিবৰ কাৰণে বহুত ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এই কালেকশ্যনটো লাভ কৰি আছে মাত্ৰ 680 ৰুপিজ অসমৰ ভিতৰত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব অসমৰ বাহিৰতো যদি আপোনালোকে পোষ্ট অফিচত লয় তেতিয়াহ'লে শ্বিপিংটো ফ্ৰী পাব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকক জনাওঁ যে 500ৰ পৰাহে শ্বিপিংটো ফ্ৰী হয় তাৰ তলত শ্বিপিংটো এক্সট্ৰা 50 ৰুপিজ পৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব এইটো গ্ৰীণ কালাৰত আছে আৰু মই বেক কেমেৰাত দেখুৱাৰ উদ্দেশ্য এইটোৱে যে আপোনালোকে বহুতে ফটো বিচাৰে বেক কেমেৰা দেখুৱালে বস্তুবোৰ খুব ধুনীয়াকৈ স্পষ্টকৈ আহে সেইবাবে বেক কেমেৰাই দেখুৱাইছোঁ যাতে আপোনালোকে ফটো নহ'লে যিহেতু ফটো উঠাই থাকিব সময় নহয় ইমান ছিজনৰ টাইম আপোনালোকক প্ৰথমতেই ক'লোঁ বহুখিনি কাম থাকে যদি এই কালেকশ্যনটো ভাল লাগিছে গ্ৰীণত তেতিয়াহ'লে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব গ্ৰীণত ভাল লাগিলে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই ধুনীয়া গিফ্টৰ কাৰণে বহুত বেছি ধুনীয়া লাগিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুত ধুনীয়া কালেকশ্যনটো গ্ৰীণত আছে এটা একেবাৰে ইউনিক ডিজাইন দেখুৱাব ওলাইছোঁ দুটা ময়ূৰ থাকিব এনেকৈ পাৰ্পল কালাৰত আছে যিহেতু পাৰ্পলত বহুতেই কালেকশ্যন বিচাৰে এইটো আপোনালোকে নৰ্মেলিটো বিয়াত পিন্ধিবই পাৰিব সকলোৱে কিন্তু ব্ৰাইডেও পিন্ধিব ইচ্ছা কৰিলে পিন্ধিব পাৰিব ইয়াৰিংযোৰ থাকিব এইযোৰ আৰু লকেটটো চেইনটো চাওক খুব ধুনীয়া এটা কালেকশ্যন আৰু গিফ্টৰ কাৰণে চাওক একদম ৰিজনেবল প্ৰাইচ এটাত খুব ধুনীয়া কালেকশ্যন পাইছে গিফ্ট কৰিও ভাল পাব ৰিজনেবল প্ৰাইচত আৰু যোনে ল'ব তেওঁ বহুত বেছি ভাল পাব এইটো চাওক ওপৰখিনি এনেকৈ পাৰ্পল কালাৰত আছে দুটা বিটছ দিয়া গৈছে এনেকৈ দুটা পোৱালমণি থাকিব আৰু এনেকৈ গ্লাছ বিটছৰ কাম কৰা আছে বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ইয়াৰে মূল্য আহিব মাত্ৰ 680 ৰুপিজ মাত্ৰ 680 টকাত শ্বিপিং ফ্ৰী উইথ ভেলভেট বক্স আৰু এই ধুনীয়া গহনাটো লাভ কৰি আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনটো চাওক একেবাৰে ইউনিক কালেকশ্যন হয় একদম ইউনিক কালেকশ্যন নতুন আহিছে ডিজাইনটো এটা খেন ছেড হয় দেখিব জেঠি পতা যেনো লাগিছে
ইয়াৰিংছ থাকিব বৰ্তমান সিলভাৰৰ যেটো ডিমান্ড সেই কাৰণে আপোনালোকক সিলভাৰৰ লৈ আছো যদি সিলভাৰ গুণ আৰু ৰেড এনেকৈ কাম কৰা কাপোৰ লৈছে তেতিয়াহ'লে এই কাপোৰ জুৱেলাৰীটো বহুত বেছি ভাল লাগিব আৰু লকেটটো দেখুৱাইছো দেখিছেনে ইমান বেছি ধুনীয়া পুৰা হেভি লুক দিয়া কালেকশ্যন হয় ষ্টন ৱৰ্ক কৰা থাকিব বেক সাইডটো দেখুৱাইছো ফিনিশিংটো চালে আপোনালোকে বুজি পাব কিমান ধুনীয়া হয় আৰু ইয়াৰে ওপৰৰ যেটো ডিজাইন হয় পাটৰ ডিজাইন কৰা থাকিব এনেকৈ পাটৰ ডিজাইন কৰা থাকিব তাৰ ওপৰত গুটেখিনি এনেকুৱা সিলভাৰ মনি কাম কৰা থাকিব যি ইমান ধুনীয়া এটা ইউনিক ডিজাইন হয় নহয় আপোনালোকে বহুত বেছি ভাল পাব এই ডিজাইনটো যদি কোনোবাই ফটো ল'ব বিচাৰিছে মই ধুনীয়াকৈ ফটো ল'বৰ কাৰণে সুবিধা কৰি দিছো বেক সাইডে টাৰ্সেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ কোনোবাই যদি ফটো ল'ব বিচাৰিছে তেতিয়াহ'লে ফটো লৈ ল'ব পাৰিব খুব ধুনীয়া কালেকশ্যন হয় ইয়াৰ কালাৰ অপশ্যন মাত্ৰ 799 এনেকুৱা ধুনীয়া বক্সৰ সৈতে থাকিব 799 শিপিংটো ফ্ৰী থাকিব স্ক্ৰিনশ্বট লৈ লৈ ইয়াৰ কালাৰ অপশ্যন আৰু এটা আছে দেখুৱাই দিছো নেক্সট কালাৰটো আহিব এটো গ্ৰীন কালাৰ গ্ৰীন আৰু সিলভাৰ মিক্সত আছে যেহেতু বৰ্তমান গ্ৰীন কালাৰটো বহুত বেছি ট্ৰেন্ড ৰেড আৰু গ্ৰীন ইমান বেছি ট্ৰেন্ডত আছে যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব সিলভাৰ গ্ৰীনৰ যদি আপোনাৰ কাপোৰ আছে ফটো ল'ব বিচাৰিছে যদি আপোনালোকে ফটো লৈ ল'ব পাৰিব মই আপোনালোকক ফটো এটা ল'বৰ কাৰণে সুবিধা কৰি দিছো স্ক্ৰিনশ্বট লৈ ল'ব খুব ধুনীয়া কালেকশ্যন অনলি 799ত ল'ব পাৰিব নেক্সট ডিজাইনটো চাম প্ৰথমতে আপোনালোকক ফটো এটা ল'বৰ কাৰণে সুবিধা কৰি দিছো যিসকলে ফটো ল'ম বুলি ভাবে তেওঁলোকে ফটো এটা লৈ ল'ব ডিজাইনটো সব খুব ধুনীয়া এটা ডিজাইন আহিছে ইয়াৰিংছ থাকিব এনেকৈ টপত ইয়াৰিংজোৰ এনেকৈ টপত থাকিব ষ্টন ৱৰ্ক কৰা আছে আৰু লকেটটো চাওকচোন কিমান যে ধুনীয়া এটা ডিজাইন হয় বহুত মৰম লগা সিম্পলত আৰু ওপৰৰ গুঠনিটো ৰেড আৰু গ্ৰীন কাম কৰা আছে গ্লাস বিডস থাকিব আৰু গোল্ডেন মনি থাকিব বেক সাইডে টাৰ্সেল আছে এডজাস্ট কৰি পিন্ধিবৰ কাৰণে যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰিনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাটেই ধুনীয়া এটা কালেকশ্যন আপোনালোকে লাভ কৰি আছে মাত্ৰ 799 শিপিং ফ্ৰী বহুত ধুনীয়া অনলি 799ত লাভ কৰি আছে ইয়াৰ কালাৰ অপশ্যন আপোনালোকে সিলভাৰত পাব সিলভাৰ আহিছে সিলভাৰ কালাৰটো মই দেখুৱাই দিছো ৰেডটো ভাল লাগিলে গোল্ডেনত ৰেডটো স্ক্ৰিনশ্বট লৈ ল'ব সেম ডিজাইনতে সিলভাৰত যদি ল'ব বিচাৰে সিলভাৰটো ল'ব পাৰিব সিলভাৰ আৰু ৰেড কম্বিনেশ্যনত থাকিব ডিজাইনটো সেম থাকিব ইয়াতে গোল্ডেনৰ জেগাত সিলভাৰটো আছে আৰু ওপৰৰ ৱৰ্কখিনি যেটোত গোল্ডেন মনি ঠাইত এটো সিলভাৰ মনি কৰা আছে বেক সাইডে টাৰ্সেল পাই যাব এডজাস্ট কৰি পিন্ধিবৰ কাৰণে প্ৰাইস সেম হ'ব 799 শিপিং ফ্ৰী ফটো ল'ব বিচাৰিলে লৈ ল'ব পাৰিব 799 শিপিং ফ্ৰীত খুব ধুনীয়া এটা কালেকশ্যন পাই আছে এসা বহুত ধুনীয়া হয় সেম ডিজাইনতে যদি আপোনালোকে গ্ৰীনত ল'ব বিচাৰিছে সিলভাৰ আৰু গ্ৰীন কম্বিনেশ্যনত ডিজাইন সেম হ'ব এটো লৈ ল'ব পাৰিব ফটো এটা লৈ ল'ব যদি ইচ্ছা কৰে ল'ব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ টপত থাকিব খুব ধুনীয়া সেম ডিজাইন হয় মাত্ৰ কালাৰ অপশ্যনটো বেলেগ হয় এটো গ্ৰীন আৰু সিলভাৰ কম্বিনেশ্যনত একদম ওচৰৰ পৰা দেখুৱাইছো যাতে আপোনালোকে ধৰিব পাৰে খুব ধুনীয়া 799 শিপিং ফ্ৰীত ল'ব পাৰিব নেক্সট যেটো কালেকশ্যন দেখুৱাব গৈ আছো কেনেকুৱা ধুনীয়া কালেকশ্যন চাওকচোন কিমান যে ধুনীয়া কালেকশ্যন এটা ষ্টন ৱৰ্কৰ দুগদুগি হয় আৰু দুটা পোৱালমণি থাকিব এয়া ঘিচেমণিৰ কাম কৰা আছে ইয়াৰিংছ আপোনালোকে টপতে পাব ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাই দিছো মই তাৰ আগতে ইয়াৰিংছৰ দেখুৱাইছো ইয়াৰিংছটো এনেকৈ টপত থাকিব এইটো ডিজাইন এইটো হয় ডিজাইন এইটো থাকিব ইয়াৰিংছ থাকিব এনেকৈ টপতে যদি আপোনালোকৰ এই কালেকশ্যনটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰিনশ্বট লৈ ল'ব গিফটৰ কাৰণে বহুত ধুনীয়া হয় ষ্টন ৱৰ্ক কৰা আছে যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব যদি গ্ৰীনটো ভাল লাগিছে তেতিয়াহ'লে গ্ৰীনটো স্ক্ৰিনশ্বট লৈ ল'ব আৰু ইয়াৰ মূল্য আহিব মাত্ৰ 720 रुपीस 720 টকাত ল'ব পাৰিব ব্ৰাইডক গিফট কৰিব বিচাৰিলে গিফট কৰিব পাৰিব মাত্ৰ 720 টকা ধুনীয়া এটা কালেকশ্যন আছে যদি ইয়াৰ কালাৰ অপশ্যন বিচাৰে তেতিয়া কালাৰ অপশ্যনটো দেখুৱাই আছো ইয়াৰে কালাৰ অপশ্যন হলে ৰেডত আছে এটো ৰেডত সেকশন খুব ধুনীয়া বহুত বেছি ভাল কোৱালিটি কালেকশ্যন আপোনালোকে মাত্ৰ 720 रुपीस শিপিং ফ্ৰী এনেকৈ গিফট বক্সৰ সৈতে লাভ কৰিব ভাল লাগিলে স্ক্ৰিনশ্বট এটা লৈ ল'ব যদি ভাল লাগিছে ফটো ল'ব বিচাৰিছিল যদি ফটো ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এটা ফটো লৈ ল'ব পাৰিব খুব ধুনীয়া কালেকশ্যন মাত্ৰ 720 रुपीस শিপিং ফ্ৰীত ল'ব এই ডিজাইন দেখুৱাইছো আৰু আপোনালোকক সাইজো জনোৱা হ'ব 2.4 পৰা 2.6 2.8 লৈ ল'ব পাৰিব ৰেগুলাৰ ইউজ কৰিব পৰা কালেকশ্যন জোৰা 350 আহিব খুব ধুনীয়া এনেকৈ জোৰা ল'ব পাৰিব বাকি ডিজাইন আছে মই ফটো এড কৰি দিম আপোনালোকে বুক কৰি ল'ব পাৰিব বিৰাট ধুনীয়া ৰেগুলাৰ পিন্ধিব পৰা সোণৰ ডিজাইনৰ সোণৰ নিচিনা লাগিব পিন্ধিলে স্ক্ৰিনশ্বট লৈ ল'ব যদি ভাল লাগে সাইজ 24 পৰা 2.8 লৈ আছে আজিলৈ ভিডিওটো ইয়াতে সামৰিছো যদি ভাল লাগে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত বুক কৰিব